হাই তেজপুৰ, কি খবৰ? সকলোৱে সকলো নিশ্চয় ভালে আছে। আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই মৰমে আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মৰম অমৃত এণ্টাৰটেইনমেণ্টলৈ। মোৰ চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে পোনপ্ৰথমে আপোনাৰ কাষ পাইগৈ। আৰু আগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাছিল তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। গতিকে বলক ভিডিঅ'টো আজি শেষলৈকে চাওঁ। থাম্বনেইলখন চাই নিশ্চয় গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত বনাব গৈ আছো। 2018 চনতে এটা ইউটিউব চেনেল খুলিছিলোঁ আৰু চেনেলটোৰ নাম দিছিলোঁ মৰম অমৃত প্ৰডাকশ্যন। গতিকে যিহেতু মই গান গাওঁ, সকলোৱে জানে, যিসকলে মোক চিনি পায়, গান গাওঁ, লিখোঁ, আৰু এবছৰ মূৰত এটা গান দিওঁ। আৰু এবছৰ মূৰত এটা গান দিলেতো নহ'ব, আৰু কাৰণ কিয়, ইউটিউবৰ পেজখন সম্পূৰ্ণ উল্টা। কাৰণ সদায় ভিডিঅ' দি থাকিলেহে ভিউজবিলাক বাঢ়ি যায়, ছাবস্ক্ৰাইবাৰ বাঢ়ে। তাৰপিছত ভাবিলোঁ কথা কৰিব পাৰোঁ যেতিয়া এটা ইউটিউব চেনেল, মানে ব্লগিং ইউটিউব চেনেলকে খোলোঁ। গতিকে আগৰ নামটো মচি পেলাই মই মৰম অমৃত এণ্টাৰটেইনমেণ্ট কৰি দিলোঁ। তাৰপিছতে সদায় ভিডিঅ' দিব লৈছোঁ, মানে সদায় মানে 3-4টামান দিছোঁ আৰু, বেছিদিন হোৱা নাই দিছোঁ। সেইমতে ৰিচটো বাঢ়িব লৈছে লাহে লাহে আৰু চেনেলৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'ল। আৰু সেনেকৈ চেনেলৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি বাঢ়ি আজি মোৰ এই মৰম অমৃত এণ্টাৰটেইনমেণ্ট চেনেলটোৱে 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হ'ল, আৰু এয়া সম্পূৰ্ণ ক্ৰেডিট আপোনালোকলৈ যায়। কাৰণ আপোনালোকে যদি ইমান মৰম নিদিলে হয়, ইমান ছাপৰ্ট নকৰিলে হয়, আজি মই আগবাঢ়িব নোৱাৰিলোঁ হয়। গতিকে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ছাপৰ্ট কৰাৰ কাৰণে। আগলৈ এনেকৈ ছাপৰ্ট কৰি যাব, আৰু তেতিয়া আমি ভাল ভাল ভিডিঅ' বনাবলৈ মই বা যিসকলে ইউটিউব চলায় তেখেতসকলক সাহস পাব। কাৰণ আজিকালি এটা বস্তু চাওঁ, খুব শ্বেয়াৰবিলাক খুব কম হয়। গতিকে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব, কাৰণ এজনে শ্বেয়াৰ কৰিলে দুজনে পাব, দুজনে কৰিলে চাৰিজনে পাব, চাৰিজনে যদি কয় আনজনে পাব। গতিকে এনেকৈ শ্বেয়াৰ কৰি গৈ থাকিব, শ্বেয়াৰ কৰিলে ছাপৰ্টো পায় আৰু সাহসটো বাঢ়ে ভিডিঅ' বনাবলৈ। গতিকে এনেকৈ ছাপৰ্ট কৰিব, তেতিয়া ভিডিঅ' বনাবলৈ আমি সাহস পাম। আৰু প্ৰায় সকলোৱে সুধি থাকে যে তোৰ চেনেলটো মৰম অমৃত কিয় ৰাখিছ নামটো, তোৰ নাম অমৃতহে। কাৰণ মৰম অমৃতটো মোৰ বেছিদিন হোৱা নাই খোলা, কাৰণ আগতে মৰম অমৃত প্ৰডাকশ্যন আছিলে, আৰু মৰমটো এইকাৰণে ৰাখিছোঁ, আপোনালোকৰ যদি মৰম নাপাওঁ মোৰ চেনেলটো কেতিয়াও গ্ৰ'থ নহয়। গতিকে আপোনালোক সদায় আগত, আপোনালোকে ছাপৰ্ট কৰিলেহে আমি ছাপৰ্ট পাম। গতিকে সেই দেখি আপোনালোকৰ মৰমটো আগত ৰাখি লৈ পেলাই মোৰ চেনেলটোৰ নাম দিছোঁ মৰম অমৃত এণ্টাৰটেইনমেণ্ট। আগতে মৰম অমৃত প্ৰডাকশ্যন আছিল, এতিয়া নতুনকৈ খুলিছোঁ মৰম অমৃত এণ্টাৰটেইনমেণ্ট। কাৰণ তাত গানো পাব, ব্লগিঙো পাব, কিছুমান ধেমালিও পাব। সেই দেখি মিক্স কৰি পেলাই খুলিছোঁ মৰম অমৃত এণ্টাৰটেইনমেণ্ট। আৰু আগলৈ এনেকৈ ছাপৰ্ট কৰি যাব, ভিডিঅ' বনাবলৈ সাহস পাম। আৰু বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে। কাৰণ এয়া ইউটিউব চলোৱা এজনেহে গম পায় 500 ছাবস্ক্ৰাইবাৰত কিমান ৰহস্য লুকাই থাকে। গতিকে বহুত বহুত সুখী। আৰু আজি ৰাতিপুৱা ইমেইল আহিছে কমিউনিটি টেপটো এনেবল হৈছে, আৰু কমিউনিটি টেপ যোনে ইউটিউব চলায় তেওঁ বুজি পাব। গতিকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে, আৰু এনেকৈ ছাপৰ্ট কৰি গৈ থাকিব, আৰু আমিও ভিডিঅ' বনাই বনাই আপোনালোকৰ কাষলৈ আহি থাকিম। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আৰু ভিডিঅ' যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভালে থাকক, জয় আই অসম।